মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে ভালে আছা আৰু তোমালোকে বৰ্তমানৰ পৰিস্থিতিৰ বিষয়ে গম পাইছাই চাগে ক'ভিডৰ যিটো ভয়াৱহতা গতিকে তোমালোকে খুব সাৱধানে থাকিবা বাহিৰত তেনেকৈ বিশেষ কাম নাথাকিলে নোলাবা আৰু ওলালেও মাস্ক পৰিধান কৰিবা সাহ ঘনাই হাত ধুই থাকিবা লগতে ঘৰৰ তোমালোকৰ মা দেউতা ভাইটি ভণ্টিহঁতকো ক'বা যাতে এইখিনি সাৱধানতা মানি চলে আৰু এই কভিডৰ ভয়াৱহতাৰ কাৰণে বৰ্তমান আমাৰ স্কুল বন্ধ হৈ আছে অনিৰ্দিষ্টকালীন গতিকে কেতিয়া খোলে কোনো ঠিক নাই গতিকে আমাক এনেকৈ আমি বৰ্তমান অনলাইনৰ থ্ৰ যোগেদিয়ে ক্লাছ কৰিব লাগিব সেইকাৰণে মই আজি এটা তোমালোকৰ কাৰণে ভিডিঅ' বনাব লৈছোঁ আশা কৰোঁ তোমালোকে ভিডিঅ'টো চাবা আৰু মই যিখিনি কৰিব দিছোঁ বা তোমালোকৰ হোমৱৰ্ক দিম সেইখিনি তোমালোকে কৰিবা বুলি মই আশা ৰাখিলোঁ গতিকে আজি আমি আৰম্ভ কৰিম তোমালোকৰ ইংলিছৰ লেচন থ্ৰী ধ্যান চেণ্ড ধ্যান চান্দৰ নাম শুনাইছানে তোমালোকে কি আছিল তোমালোকে ক'ব পাৰি মানে কোন আছিল ক'ব পাৰি মানে চোৱা এই যে বক্সটোত দিছে এইটো মই আণ্ডাৰলাইন কৰি কৈ আছো তোমালোকে চাই যাবা লুক এট দা পিকচাৰ বিল' তলৰ ছবিখনৰ কেইখনৰ পিনে চোৱা তলত যি কেইখন ছবি দিয়া হৈছে তেওঁলোক প্ৰত্যেকেইজন বিখ্যাত খেলুৱৈ তোমালোকে চিনিব পাৰিছানে ইন পেয়াৰ ডিচকাছ এণ্ড ৰাইট দা নেমছ অফ দা স্পৰ্টছ পাৰ্চন তোমালোকক কি কৈছে যে তোমালোকে এটা দল গঠন কৰি পেলাই তলৰ খেলুৱৈকেইজনৰ কি নাম তোমালোকক এইটো লিখিব দিছে আৰু তোমালোকক আৰু খেলুৱৈকেইজনৰ নাম তলৰ বক্সত এই বাকচটোত দিয়া আছে তোমালোকে তাৰ পৰা চাই পেলাই কোনজন খেলুৱৈৰ কি নাম তোমালোকে এইটো বাচি উলিয়াব লাগিব কেন ইউ গেছ হুইচ স্পৰ্টছ ইটছ প্লেয়াৰ ইজ ফেমাছ ফৰ তোমালোকে কব পাৰিবানে কোনজন ব্যক্তি কি খেলৰ বাবে বিখ্যাত আছিল তোমালোকে নিজে এবাৰ চেষ্টা কৰিবাচোন তোমালোকে পাৰা নে নাই গোটেইকেইজন নোৱাৰিলেও তোমালোকে যিকেইটা পাৰা তোমালোকে এবাৰ চেষ্টা কৰি চাবাচোন আচ্ছা ইয়াতে মই কেইটামান শব্দ অৰ্থ দিছো মিনিং অফ ইম্পৰ্টেণ্ট ৱৰ্ড দৰকাৰী শব্দবিলাকৰ অৰ্থ স্পৰ্টছ পাৰ্চন মানে কি জানানে পাৰ্চন মানে হল খেলুৱৈ যে খেলা ধূলা কৰে তেওঁলোকক খেলুৱৈ বুলি কয় আৰু ইংলিছত কয় মানে অনুমান কৰা বা ধাৰণা কৰা বিখ্যাত আছিল সেইটোক কয় ফেমাচা নেক্সট এতিয়া তোমালোকক যিটো কাম দলত গঠন হৈ পেলাই কৰিব দিছে সেইটো মই তোমালোকক কৰি দিছো যাতে তোমালোকে কোনজন আহ খেলুৱৈৰ নাম কি আৰু তেওঁলোক কিহৰ কাৰণে বিখ্যাত সেইটো মই তোমালোকক অলপমান কৈ দিছো ফাৰ্ষ্ট ছবিখন যিটো আছিলে তেওঁ তেওঁ হ'ল শচীন টেণ্ডুলকাৰ তোমালোকে তেওঁ এইটোক নিশ্চয় জানা মোৰ এইটো মানে বিশ্বাস তোমালোকে তেওঁৰ নামটো শুনিছা আৰু তেওঁ কি খেল খেলিছিল ক্ৰিকেট আৰু তেওঁৰ উম জন্মস্থান আছিলে মুম্বাই নেক্সট খেলুৱৈগৰাকীৰ হ'ল ছানিয়া মিৰ্জা তেওঁ খেলিছিল লোন টেনিছ আৰু তেওঁৰ জন্ম হৈছিলে হায়দৰাবাদ নেক্সট আছে চানিয়া নেহৱাল চাইনা নেহৱাল তেওঁ খেলিছিল বেডমিণ্টন আৰু তেওঁৰ জন্ম হৈছিলে হায়দৰাবাদত তোমালোক এইবিলাক মন কৰিবা দেই মই তোমালোক সুধিম কোনজন খেলুৱৈ কিহৰ কাৰণে বিখ্যাত আছিলে ভাইচুং ভুটীয়া তেওঁ আছিল তেওঁ বিখ্যাত আছিল ফুটবল খেলাৰ কাৰণে আৰু তেওঁৰ জন্মস্থান আছিলে ছিকিম নেক্সট আছে এম চি মেৰী কম তেওঁ বক্সিঙৰ কাৰণে বিখ্যাত আছিল আৰু তেওঁ হ'ল তেওঁৰ জন্মস্থান হ'ল মণিপুৰ নেক্সট আৰু লাষ্টৰ খেলুৱৈজন হ'ল বিশ্বনাথ আনন্দ তেওঁ চেচ খেলিছিল মানে দবা খেলৰ কাৰণে বিখ্যাত আছিল আৰু তেওঁৰ জন্মস্থান বা তেওঁৰ ঘৰ হয় চেন্নাইত এতিয়া তোমালোকক মই দুটা হোমৱৰ্ক দিছো তোমালোকে চেষ্টা কৰিবা আৰু যদি তোমালোকে পাৰা মোক হোৱাটচএপত পঠাই দিবা এনচাৰকেইটা প্ৰশ্নটো হ'ল ফাইন দা নেম অফ এনা অসমৰ পাঁচগৰাকী বিখ্যাত খেলুৱৈৰ নাম লিখা যদি পাঁচগৰাকী নৰাই অন্ত দুই বা তিনিগৰাকী খেলুৱৈৰ নাম তোমালোকে মোক লিখি দিবা গতিকে তোমালোকে এইখিনি চেষ্টা কৰিবা আৰু উত্তৰ যিকেইটা পাৰা তোমালোকে মোক হোৱাটছএপ কৰি পঠাই দিবা